নমস্কাৰ, পুৱাৰ বাতৰিলৈ সকলোকে স্বাগতম জনাই ষ্টুডিঅ'ত মই ময়ূৰী আহিছোঁ প্ৰথমটো খবৰলৈ। এইবাৰ আছাই বিজেপি বিৰোধী কাৰ্যসূচী ঘোষণা কৰাৰ লগতে 2021 চনত নতুন চৰকাৰ বিচাৰিছে। ছয় জনগোষ্ঠীক জনজাতিকৰণক লৈ আছাই চৰকাৰক আস্থাত লোৱা নাই। বিজেপি চৰকাৰখনে আদিবাসীৰ লগত ৰাজনীতি কৰিছে আৰু আদিবাসীসকলক ভাগ ভাগ কৰি বিভাজন আনি ভোট ল'বলৈ চেষ্টা কৰিছে এইবুলি মন্তব্য কৰিছে। আৰু অসম আমাৰ মাতৃভূমি, আমি কেতিয়াও অসমীয়া ভাষাক ধ্বংস হৈ নিবিচাৰোঁ, অসমখন ধ্বংস হ'ব নিবিচাৰোঁ, অসমখন বিভাজন হ'ব নিবিচাৰোঁ। কিন্তু সেই ক্ষেত্ৰত আদিবাসীসকলৰ সংবিধান প্ৰদত্ত ন্যায্য অধিকাৰ আমাক লাগিবই। আৰু ইতিমধ্যে সৰ্বভাৰতীয়ৰ ক্ষেত্ৰত আমি আদিবাসীসকল, আমি জনজাতি, আৰু আধা SC আছে, আধা জনজাতি আছে। গতিকে আমি এটা সংবিধান প্ৰদত্ত অধিকাৰ বিচাৰিছোঁ আৰু চাহ বাগানত ন্যায্য প্ৰাপ্য যি আছে সেই অধিকাৰ বিচাৰোঁ, যি সংবিধানত আছে বা যি আইনত আছে তাতকৈ আমি বহুত বেছি বিচৰা নাই। কিন্তু বাৰ বাৰ বিভিন্ন চৰকাৰ আহে, কংগ্ৰেছৰ দিনতো চৰকাৰ আহিছে, তেওঁলোকে আমাক প্ৰতিশ্ৰুতি দিছে, কিন্তু এই জনগোষ্ঠীৰ কোনো কাম কৰা নাই। আৰু এতিয়াও চৰকাৰ হৈছে, তেওঁলোকেও আমাক এই ক্ষেত্ৰত আমাক বঞ্চিত কৰিছে। গতিকে আজিৰ সভাৰ জৰিয়তে আমি চৰকাৰক আহ্বান জনাওঁ যেন আমাক অতি শীঘ্ৰে জনজাতিকৰণটো কৰিব লাগিব আৰু সংবিধান প্ৰদত্ত ন্যায্য অধিকাৰ অন্যান্য ন্যায্য অধিকাৰসমূহ দিব। আন এটা খবৰ, অসমৰ ছবি গৃহলৈ শীঘ্ৰে আহি আছে অসমীয়া বলছবি তুমি আৰু মই। এখন একশ্যন ধৰ্মী ৰোমান্টিক প্ৰেম কাহিনীৰে ভৰপূৰ তুমি আৰু মই অহা 13 মাৰ্চত মুক্তি লাভ কৰিব ছবিখনে। আমগুৰিৰ প্ৰবীণ নাট্যকাৰ ৰমেন গগৈৰ পৰিচালনাৰে নিৰ্মাণ কৰা ছবিখনৰ নায়ক ময়ূখ প্ৰতিম গগৈ। অসমৰ সাম্প্ৰতিক পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখি 17 জানুৱাৰীতে ছবিগৃহত তুমি আৰু মই মুক্তি হোৱাৰ কথা আছিল যদিও ছবিখন অহা 13 মাৰ্চতহে মুক্তি পাব। অহা 13 মাৰ্চত আপোনালোকৰ কাষৰ ছবিগৃহলৈ আহিব তুমি আৰু মই। আমি 17 জানুৱাৰীত এটা ডেট সিদ্ধান্ত কৰিছিলোঁ, কিন্তু কাৰ বিৰোধিতা কৰি থকাৰ কাৰণে আমি 13 মাৰ্চলৈ আমি ডেটটো পিছুৱাবলগীয়া হৈছে। আশা কৰোঁ আপোনালোকে কাঞ্চনজংঘা ৰত্নাকৰ যেনেদৰে আদৰি লৈছিলে আমাৰ ছবিখন আদৰি ল'ব বুলি আশা ৰাখিছোঁ। অহা 13 মাৰ্চত আপোনালোকৰ কাষৰ ছবিগৃহলৈ আহিব তুমি আৰু মই। আপোনালোকে যেনেদৰে কাঞ্চনজংঘা ৰত্নাকৰ আদৰি লৈছিলে আশা কৰোঁ আমাৰ তুমি আৰু মইখনকো আদৰি ল'ব। পৰিয়ালে সকলোৱে উপভোগ্য এখন ছবি। যোৱা 17 জানুৱাৰীতে আমি ছবিখন ছবিগৃহলৈ অনাৰ কথা আছিলে, কিন্তু আমি যিহেতু সকলোখিনি আমি কাৰ বিৰোধিতা। কোকৰাঝাৰৰ আৰক্ষী অধীক্ষক হিচাপে ৰাকেশ ৰোশনৰ যোগদান, জনসাধাৰণৰ সৈতে সু সম্পৰ্ক ৰখাৰ প্ৰতিশ্ৰুতি, BTC নিৰ্বাচনত পৰিৱেশ শান্তিপূৰ্ণ হ'ব এইবুলি মন্তব্য কৰিছে ৰাকেশ ৰোশনে। IPS বিষয়া ৰাকেশ ৰোশনে যোগদান কৰিয়েই জিলা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ প্ৰেক্ষাগৃহত কোকৰাঝাৰ প্ৰেছ ক্লাবৰ সৈতে সজনতামূলক বৈঠকত মিলিত হয়। কোকৰাঝাৰ প্ৰেছ ক্লাবে আৰক্ষী অধীক্ষকগৰাকীক ফুলাম গামোচা আৰু আৰনাইৰে আদৰণি জনায়। যোৱাকালি কোকৰাঝাৰ SP হিচাপে পদভাৰ গ্ৰহণ কৰিছোঁ আৰু মই আশা কৰি আছোঁ যে ৰাইজৰ কোঅপাৰেশ্যন ইয়াত পাম আৰু সম্পূৰ্ণ পুলিচ ডিপাৰ্টমেণ্ট, পাৰ্চনেলি মই SP হিচাপে ৰাইজৰ ছাৰ্ভিচ কাৰণে ইয়াত উপস্থিত আছোঁ। কোকৰাঝাৰ জিলাৰ যিকোনো ৰাইজ কোনো প্ৰব্লেম যদি পায় পাৰ্চনেলি মোক ইয়াত আহি অফিচত আহি লগ কৰিব পাৰে বা মোৰ নম্বৰ ওপৰত মোক কল কৰিব পাৰে বা SMS দি মোক ইনফৰ্মেশ্যন দিব পাৰে যদি কোনো তেওঁলোক যদি প্ৰব্লেম পায়। 6 নং ৰাষ্ট্ৰীয় ঘাইপথৰ বদৰপুৰৰ ভাংগাত পথ দুৰ্ঘটনা, অটো আৰু ট্ৰাকৰ মাজত সংঘৰ্ষৰ ফলত সংঘটিত হৈছে দুৰ্ঘটনা আৰু থিতাতে নিহত অটোৰ এগৰাকী যাত্ৰী। নিহত যাত্ৰীৰ নাম চামেলী দাস বুলি জানিব পৰা গৈছে। নিহত মহিলাগৰাকীৰ ঘৰ বদৰপুৰৰ মহাকল গাঁৱত। দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখনৰ নম্বৰ AS01DC4319 আৰু পিয়াগো অটোখনৰ নং হ'ল AS01A333 9। ঘটনাস্থলীত উপস্থিত হয় বদৰপুৰ আৰক্ষী।
বাক্সার কেশব নগরত বিজেপির সাংগঠনিক সভা সম্পন্ন। এগারোগৰাকী বিপিএফ কর্মী বিজেপিত যোগদান। বিটিসি নির্বাচনের দিন ঘোষণা হওয়ার পূর্বের সমগ্র বিটিএডির লগতে বাক্সা জেলাতো বিভিন্ন রাজনৈতিক দল সমূহের তৎপর হয়ে পড়া পরিলক্ষিত হয়েছে। বাক্সা জেলার কেশব নগরত ককলাবাড়ি বিজেপি মণ্ডল কমিটির উদ্যোগত ভারতীয় জনতা পার্টির এখন সাংগঠনিক সভা অনুষ্ঠিত হয়ে যায়। বিজেপির ককলাবাড়ি মণ্ডল কমিটির সভাপতি বীরঞ্জয় বসুমতারীর সভাপতিত্বত অনুষ্ঠিত হয় সাংগঠনিক সভাত অসম সরকারের পরিবহন বিভাগের উপাধ্যক্ষ তথা বিজেপির রাজ্যিক উপসভাপতি হলিচরণ বড়ৈ পর্যবেক্ষক হিসাবে অংশগ্রহণ করে হলিচরণ বড়ৈ পুনের কয়, আজি বিপিএফ দলের পৰা ১২গৰাকী কর্মীয়ে বিজেপিত যোগদান করাটো এক শুভ লক্ষণ। ভারতীয় জনতা পার্টির প্রতি বহুত জনতা আকর্ষিত হয়েছে, বিভিন্ন দলের নেতা সকলে আকর্ষিত হয়েছে, বিভিন্ন দলের কার্যকর্তা সকলে আকর্ষিত হয়েছে যে আমার ভারতীয় জনতা পার্টির যে ইতিহাস আদর্শ, আর সেই কারণে যোগদান করেছে। ভবিষ্যতেও তেনেকা একটা যোগদানের কার্যসূচী আমি করিয়ে থাকিম, আপনাদের দেখি থাকি, আর ভারতীয় জনতা পার্টির একটা শক্তিশালী রূপত বিটিসি পরিগণিত হব। আমার প্রথম লক্ষ্য তো হল আমার সরকার গঠন করা, তারপর ইয়ার নির্বাচনত কোনটো দলে আমাক যোগদান করে এটা বেলেগ কথা। আমি সকলের কারণে দুয়ার খোলা রাখি, যলে আমার সহযোগ করব, যদলে আমার মতে বা আমি আলাপ আলোচনার মাজেরে সকলে মিলিজুলি সরকার গঠন করব বিচারে, তার কারণে আমি দুয়ার খোলা রাখি আর আমি ভবিষ্যতে সেই মতে। শিবসাগর শিমলুগুড়ি রেল জংশনত লক্ষাধিক টাকা মূল্যর চুরি মোবাইল ফোন জব্দ করা হয়েছে। মোবাইলের সঙ্গে এগারী মহিলা চোরক আটক করা হয়েছে। শিমলুগুড়ি রেল আরক্ষীর নিয়মিয়া তালাচীত উদ্ধার হয় নগদ ধনসহ মোবাইল ফোন কেটা। বর্তমান শিমলুগুড়ি আরক্ষী থানাত রখা হয়েছে মহিলাগী। শিবসাগরত অনুষ্ঠিত হয়ে থাকা শিবরাত্রি মেলার দর্শনার্থীরপর চুর করে আনিছিল মোবাইল সমূহ আর মহিলাগীর সঙ্গে এক বৃহৎ চুরি চক্র জড়িত থাকার সন্দেহ করেছে আরক্ষী। আর ইয়ার পর বাতরের মই ময়ূরী বিদায় লো, ধন্যবাদ।